दूर है निश्चय चाक नवबर्ष प्राक्षण इतिम्य नीलबागान जी स्वर्ण नंग राष्ट्रीय घाईपथ आई राष्ट्रीय घाईपथ इतिम्य इतिम्य परिवहन विभाग इतिम्य तलाशी अभियान चलि और समानरल परीक्षा करा देखा और इतना निजे जिला आयुक्तगढ़ उपस्थित आसे आरक्षी अधीक्षकगढ़ निजे उपस्थित आसे परिवहन विषयगढ़ निजे उपस्थित आसे और आम सामग्रिक दृश्य आम देखाई आसो जो एनेदरे तन्न तन्नको एखन एखनको वाहन इतिम्य परीक्षा करा देखा और आम देखा चालक जिस चलाए इतिम्य परीक्षा करा देखा जो एनेदरे कदि खुरा सेवन कर धरा पेलने देखा और आम ला लि सम्भव आम सामग्रिक दृश्य देखाई इतिम्य आबकारी विभाग लोक आसे परिवहन विभाग लोक आसे आरक्षी अधीक्षक निजे उपस्थित आसे आयुक्तगढ़ निजे उपस्थित आसे और जीतु आम इतिम्य देखा पाई जो जिला आयुक्तगढ़ निजे इतना उपस्थित आसे जीतु आम जो सम्भव है हूँ तकों सब कथा पाती जत्न कर देखा सर नतुन बर्ष प्राक्षण एने निशार भगत आपे तलाशी अभियान नाम চাওক আমি সদায় যত্ন কৰিছো মানুহৰ জীৱন ৰক্ষাৰ কাৰণে মই বিনম্ৰতাৰে সকলো ৰাইজলৈ হাত জোৰ কৰি অনুৰোধ জনাইছো যে খুব কুঁৱলী বেছি পৰিছে নতুন বৰ্ষ আহিছে আনন্দ কৰক বিহু আহিছে আনন্দ কৰক উল্লাস কৰক কিন্তু অনুগ্ৰহ কৰি মদ্যপান কৰি গাড়ী নচলাব মদ্যপান কৰি গাড়ী চলোৱাৰ বিনিময়ত নিজৰটো জীৱনৰ প্ৰতি আশংকা নামি আহে পথচাৰী থাকে বেলেগ গাড়ী বাহনত থাকে পেছেঞ্জাৰ থাকে তেখেতসকলৰ জীৱনৰ প্ৰতি ভাবুকি কৰি আনে গতি গলে সকলো এটাই প্রচেষ্টা লব লাগে যে আমি এক্সিডেন্টৰ পৰিমাণটো হাক কৰিব লাগে এক্সিডেন্ট নীল কৰিব লাগে আৰু এক্সিডেন্টৰ ফলত মানুহৰ জীৱন নাশ হোৱাটো একেবাৰে বন্ধ জিন্দা কৰিব পাৰিম সেইদিনাই আমাৰ পথ সুৰক্ষাৰ যিখিনি প্ৰকষ্ট আইন আছে সেই আইনখন আমাৰ সাকাৰ হ'ব গতিকে লৈ সেইখিনি কথা মানুহক বুজাবৰ কাৰণে বা মানুহক এই সতৰ্কতা দৃষ্টি ৰাখিবৰ বাবে আমি এনেদৰে আমাৰ জিলাখনৰ বিভিন্ন প্ৰান্তত আমি নাকা লগাইছোঁ আৰু আমি গাড়িবিলাক চেক কৰি আছো যে মদ্যপান কৰি বা সুৰাপান কৰি কোনোবা চালকে গাড়ী চলাইছে নেকি বা আইন বহিৰ্ভূতভাৱে কোনোবা গাড়ী চলাইছে নেকি যেনে আমাৰ 144 ধাৰা জাৰি কৰা আছে ডাম্পাৰ আৰু ৰিক্সা গধূলি 5 বজাৰ পৰা ৰাতিপুৱা 7টা বজালৈকে চলিব নোৱাৰিব কোনোবাই সেই আইন ভংগ কৰি গাড়ী চলাইছে নেকি এই গোটেইখিনি ব্যৱস্থা আমি কৰিছোঁ কেৱল মানুহৰ জীৱনৰ মানে সুৰক্ষাৰ বাবে মই পুনৰবাৰ আশা ৰাখিছোঁ যাতে মানুহে নিজৰ জীৱনটোক অলপ মূল্য দি মদ্যপান কৰি গাড়ী নচলক আৰু ৰাতি বৰকে বিনা কাৰণত গাড়ী ঘূৰালৈ ওলাই আহিব নালাগে আৰক্ষী অধীক্ষকগৰাকী নিজে আছে ছাৰ যদি সম্ভৱ হয় অলপ কথা পাতিম দেখা গৈছে আপোনালোকে নিজে তালাচী অভিযান নাই ইয়েতো এটা বেছি ইম্পৰ্টেণ্ট বস্তু আমি ৰোড চেফটিও যেনেকৈ আমাৰ অনাৰেবল চিফ মিনিষ্টাৰ ছাৰৰ ডাইৰেকশ্যনছ আছে ৰোড চেফটিৰ এটা গুৰুত্বপূৰ্ণ বস্তু আছে আৰু ৰোড চেফটিৰ কমপ্লায়েন্সৰ কাৰণে এনফৰ্চমেণ্ট এটা বেছি ইম্পৰ্টেণ্ট ভাগ আছে তো সেইকাৰণে আমি আৰু ডি চি চাহাবে এতিয়া মানে চুপাৰভাইজ কৰাৰ কাৰণে আৰু তাকে এইটো যেনেকৈ আমাৰ এনফৰ্চমেণ্ট হয় ভাল ভাল হিচাপে হয় আৰু নিউ ইয়েৰত আমাৰ উইদাউট এনি এক্সিডেণ্টছ উইদাউট এনি ইনচিডেণ্ট আমাৰ নিউ ইয়েৰত তো পাৰ হৈ যায় সেইকাৰণে যেনেকৈ আমি নিউ ইয়েৰ 2024ত আগবাঢ়ি যাওঁ ৰোড চেফটিৰ হিচাপে আমাৰ গোটেই মানুহৰ এটা এৱেৰনেছ আহে আৰু ৰোড চেফটিৰ আইন কানুনৰ ফ'ল' কৰা এটা মানে সেইটো অভিযান হিচাপে আমি লৈ আছোঁ আসলে আরক্ষী অধীক্ষকগাকী যেহেতু পরিবহন বিষয়গী নিজে আছে বাইদেউ কি কব আপনাদের নিশার ভাগত এনেদরে ওলাই আছে আয়ুক্তগী আছে আরক্ষী অধীক্ষক আছে আপনি নিজেই আছে দেখা গেছে যিসকলে খুড়া সেবন করা যদি ধরা পড়ে পরিবহন বিভাগের ফলের কে ধরনের জরিমানা থাকবে কি ব্যবস্থা লোক যেহেতু দেখা পাইছে কি আমি ইয়াতে জয়েন্ট চেকিং এটা বহাইছোঁ আজি আৰু দুজনকে এনেকুৱা চালক আমি ধৰিছোঁ যোনে মানে এলকহল কনজিউম কৰি কিনে এইফালে আহিছে এজন হ'ল বাছ ড্ৰাইভাৰ পিকনিক পাৰ্টি এটা য'ত সকলো বহুত মানুহ বহি আছিলে আৰু এজন আপোনাৰ ট্ৰাক ড্ৰাইভাৰ এজন চ' আমাৰ আইনৰ মতেতো এইটো আমি পুলিচক এতিয়া হেণ্ড অভাৰ কৰিম বাকীখিনি আমি কোৰ্টত প্ৰচিজিয়াৰখিনি কৰা যাব আৰু এম ভি এক্টৰ মতে যোনখিনি ৰুলছ আছে সেইখিনি গ্ৰহণ কৰা যাব নৱবৰ্ষ প্ৰাক্ষণত অভিযান চলি আছে চালকসকলৰ
কি আহ্বান জানাব পরিবহন বিষয়ে? ফার্স্টলি তো এইটাই কম কি প্লিজ ডোন্ট ড্রিঙ্ক এন্ড ড্রাইভ, এইটাই সবচেয়ে, কারণ কি অ্যাক্সিডেন্ট কজিং মেইন কনসার্নটোয়ে এইটো হল কি যদি আপনাদের মানে মদ খাই কেনে গাড়ি চলায় সেইটাই সবচেয়ে মেজর কনসার্ন, আপনার নিজের নহলে আপনাদের বেলেগর লাইফটো ক্ষতি করব। আর সেকেন্ডলি মানে সিট বেল্ট পিন্ধিব, লাহেকে গাড়ি চলাব আর যিমান মানে পারে সিমানে সেফটিটো মানে চাই কেনে ওলাব। আসলে হোজার পরিবহন বিষয়াগী আর আমি যেহেতু সামগ্রিক দৃশ্য দেখাই আছো, এয়া হয়েছে হোজার যে 54 নং রাষ্ট্রীয় ঘাইপথ আর আমি এই মতো দেখাইছো এখন এখনক বাহন ইতিমধ্যে রখা ইয়াত তালাশি চলাই থাকা দেখা গেছে। আর আমি যদি সম্ভব হয় সমগ্র দৃশ্য দেখাই, এয়া হয়েছে 54 নং রাষ্ট্রীয় ঘাইপথ যে নীলবাগান অঞ্চলের আছে, আর দেখা গেছে যে ইয়াত আর এখন বাইক ইতিমধ্যে ধরেছে আর বাইক দেখা গেছে আমি তালাশি চলাই পরিবহন বিভাগের ফলের পর। এনেদরে পরিবহন বিষয়াগী নিজে ইয়াত কি অ্যালকোহল ধরা পড়ছে? অ্যালকোহল এটু অ্যামাউন্ট কি লাগছে হেরি চাব লাগবে আর কি ফাইন হবো এটু আপনার ড্রিঙ্কের কারণে হেরি ফাইন হবো আপনার 10,000 টাকা ফাইন হবো ড্রাঙ্কেন ড্রাইভিংত, ড্রাঙ্কেন ড্রাইভিং 10,000 টাকা ফাইন হবো। আমি পরীক্ষা করাই থাকা ইতিমধ্যে দেখাই আছো যে এনেদরে খুবই আছে যেহেতু ড্রিঙ্ক এন্ড ড্রাইভত ধরা পেলাইছে এই মতত, আর পরিবহন বিভাগের ফলেরপর যে ব্যবস্থা লব লাগে সেয়া সকল ব্যবস্থা ইতিমধ্যে লওয়া হয়েছে আর এই সকল জরিমানা বিহিব। আর আমি দেখাই আছো এয়া হয়েছে সেই 54 নং রাষ্ট্রীয় ঘাইপথ, আর 54 নং রাষ্ট্রীয় ঘাইপথর নিশার ভাগত এনেদরে পরিবহন বিভাগের ফলেরপর আরক্ষীর ফলেরপর আর আবকারী বিভাগের ফলেরপর ইয়াত তালাশী অভিযান চলাইছে, আর যখন লোকর খুড়া সেবন এইখানে গাড়ি চলাইছে সেই সকলের বিরুদ্ধে ইতিমধ্যে বিহিত ব্যবস্থা লওয়ার কথা নিজে পরিবহন বিষয়াগী নিজে প্রকাশ করেছে, সমান্তরালভাবে আয়ুক্তগী নিজে প্রকাশ করেছে, আরক্ষী অধীক্ষকগী নিজে উপস্থিত আছে, আর যখন চালকে এই নিয়ম ভঙ্গ করেছে সেই সকলের বিরুদ্ধে ব্যবস্থা গ্রহণ করার কথাও ইতিমধ্যে উল্লেখ করা দেখা গেছে। Why not?